আগবাড়ি আমি শ্রদ্ধার আজি তর্প আমার সকলরে শ্রদ্ধার বিপিন শর্মা আৰু এই কিছুমান দাবীৰে সম্বৰ্ধনা জনাবলৈ পতাকা উত্তোলন বিভাগৰ সম্পাদক মিন্টু শৰ্মাক অনুৰোধ কৰিছোঁ। আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিপিন শৰ্মা ডাঙৰীয়াক মই শ্বহীদ দৰ্পণৰ অনুষ্ঠানৰ আগবাঢ়িবলৈ অনুৰোধ কৰিছোঁ। আমি সকলোৰে শ্ৰদ্ধাৰ বিপিন শৰ্মা ডাঙৰীয়াক তেখেতৰ বক্তব্য দাঙি ধৰিবলৈ আমি অনুৰোধ কৰিছোঁ। তাৰপিছত ইয়াত উপস্থিত থকা সকলোৱে শ্ৰদ্ধাঞ্জলি জনাব। মাধৱ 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 মাধৱ